আমাৰ কথা ৰাখি সখা সিপালে সীমাচল কৰিব সাধনা লভিব দিব্যাস্ত্ৰ কিন্তু এই কাৰ্যযৰ সখাৰ পক্ষে ইমানো নহ'ব সহজ প্ৰত্যক্ষভাৱে নহ'লেও পৰোক্ষভাৱে সখাৰ লগত থাকি কৰিব লাগিব আমিও সহায় সখা অৰ্জুনৰ কাৰ্যত যদি কৰোঁ প্ৰত্যক্ষভাৱে সহায় সখাক সেয়া হৈ পৰিব সখাৰ জীৱনৰ অভ্যাস সেয়ে অন্তৰত লুকাই সখাৰ প্ৰত্যেক কাৰ্যত কৰি যাম সহায় হোৱা সখা অৰ্জুন আহিছে এই স্থানলৈ আমিও এতিয়া মায়াৰ পৰেৰে নিজকে দিওঁ লুকুৱাই অৱশেষে অশেষ কষ্টৰ মাজেৰে আহি আহি উপস্থিত হলোহি এই স্থান বাহ কি যে অপূর্ব বিচিত্র এই হিমাচল গিৰি কিন্তু ইয়াৰ পাছৰ কৰ্তব্য কিদৰে কোন স্থানে মই মোৰ কৰ্তব্য কৰিম সমাধা হে মাধৱ এই স্থানত উপস্থিত হৈ মই যেন দিশহাৰা কিয় জানো হঠাৎ পাৰে পাৰে মোৰ তোমালৈ পৰিছে মনত এই আজিয়ে বিশেষ ক্ষণত বিচাৰিছো মই তোমাৰ সান্নিধ্য হে মাধৱ তোমাৰ সহায়ৰ মোক অতিশয় প্ৰয়োজন তোমাৰ সহায়ৰ মোক অতিশয় প্ৰয়োজন মই সদায় আছো সখা তোমাৰ কাষতে প্ৰকৃত ভক্তই যেতিয়া অতি আকুলভাৱে শ্ৰদ্ধাৰে আমাক কৰে স্মৰণ কায়িকভাৱে নহলেও অন্তৰতে দৰ্শন পাব মোক এই কি অন্তৰাত্মাই যেন কৈ সখা আছে মোৰ কাষতে অনুভৱ কৰিছো যেন মই তেওঁৰ উপস্থিতি পাইছো যেনে দিব্য ভক্তি বাঢ়িছে মোৰ কৰ্ম উদ্দীপনা মাধৱ মাধৱ তুমি যে মোৰ জীৱনৰ শ্ৰেষ্ঠ উপহাৰ আৰু তুমি যে মোৰ প্ৰধান শক্তি তুমি যেন সুগন্ধি বতাহ আৰু সেই সুগন্ধিৰ উৎস তুমি সখা তুমি যেন অৰ্জুনৰ জীৱনৰ কাৰণ আৰু তুমি যে মোৰ ভক্ত প্ৰাণধন প্ৰজ্বলিত অগ্নি তুমি শীতল বতাহ হোৱা উদ্ভাসিত হৈ তাৰেই প্ৰভাৱ আজি তোমাৰ শক্তিক
কৰি অনুভৱ বনবাসী তৃতীয় পাণ্ডৱে কৰিব হৰ সাধনা লভিব অস্ত্ৰ মহাসমৰৰ বাবে মাথো কৰিব আশীৰ্বাদ থাকে যেন ভক্তিবোৰ চৰণত তোমাৰ তথাস্তু তেন্তে সাজু এইবাৰ মই হল প্ৰকৃততে ত্যাগ কৰি চিন্তা মনৰ পূৰ্ণোদ্যমে কৰিম মহাদেৱৰ তপস্যা নিজ হাতেৰে তৈয়াৰ কৰি শিৱলিংগ নিত্য নৈমিত্তিক পূজা অৰ্চনাৰে দেৱাদিদেৱ তুষ্ট নোহোৱা পৰ্যন্ত আজিৰ পৰা ব্ৰতী হম হৰ সাধনা সঁচাকৈ ধন্য মোৰ সখা প্ৰাণধন জয়ী হোৱা তুমি ধৰ্ম ৰক্ষণত ধৰ্মৰ বলেৰে এতিয়া পৰ্যন্ত আমাক হৃদয়ত ৰাখিছা জীয়াই তোমাৰ দৰে মহাভক্ত ভাগ্যৰ বলতে পোৱা যায় ভক্ত ভগৱানৰে লীলাৰ কথা জগতে আজি ৰাখিব জীয়াই সুখী হব ভক্ত হব ক্ষয় বিপৰ্যয় আমিও সৰ্বত প্ৰকাৰে প্ৰকৃত ভক্ত কৃপা কৰি যাম সদায় মায়াবল কাহিলন যোগবল বনবাসীৰ পৰা উদ্ধাৰ কৰিম দৈত্য ৰাজ্য নিপদ ৰাজ্যৰ অনাকাংক্ষিত বিপদ অধিক সময়া মায়াৰ বাবে কিন্তু কিদৰে লওঁ মই বনবাসীৰ প্ৰাণ কিদৰে উপায় বেশ মুহূর্ততে ধরি পশুরূপ খেতে যাও উদ্দেশিতা দন্ত অগ্রে ভারী সিঁড়ি বক্ষ তাহার বলুয়াও হেপা মরর হাজু হ বোকাখুর তই হে মোর মায়াবন তুমি হুৱাহি সহায় জাগ্রত হ দৈত্যৰ প্ৰবৃত্তি জাগ্রত হ মোৰ মায়া শক্তি প্রবাহিত হ রক্ত প্রচন্ড কুধর জলে
নসিহত নসিহত প্রাণ মোকা করে নেব আজি মনুষ্যর প্রাণ ভিখন ভিখন আর্তনাদে দীপ্তমান হই প্রলয়ের হুঙ্কার প্রকাশে ধরি ধরি মায়ারূপী মায়া হুকর রূপ লেলিহান গতিরে লেলিহান গতিরাজি মই কোন মোকা ফুল ভগবান মই নহৌ দেৱতা নহৌ মানৱ মই নহৌ ত্ৰাণকৰ্তা ভিখন ভিখন প্ৰলয়ংকাৰী পশুৰূপী শুকৰ মই দৈত্যৰ সন্তান মায়াৰে ধৰিলো ৰূপ মায়াৰে আৱৰা কৃষ্ণ দন্তমূৰ দুৰ্জয় চালনা ক'ত আছ হেৰ মনুষ্য তোকেই বিচাৰি মোৰেই ৰূপ তোকেই বিচাৰি মোৰেই ভয়ংকাৰী ৰূপ কাৰণ আহি আহি উপস্থিত হলোহি হিমাচললৈকে
আহিছে অৰ্জুন মোৰে তপস্যা হেতু এই ঠাই কিন্তু নহব সহজেয়া অৰ্জুনৰ বাবে ভীষণ হব সংগ্ৰাম পৰীক্ষা হব অৰ্জুনৰ এই ক্ষেত্ৰত নিজকে প্ৰস্তুত কৰি ধৰি কিৰাত ৰূপ মই মোৰ কৰ্তব্য কৰিবই পালন हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये नमो नमः ॐ नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः ॐ नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये पशुपतये नमो नमः তপস্যা ব্যস্ত এই মনুষ্য এই সুযুগতে প্রহার করিতা মূল তীক্ষ্ণ দন্তর শেষ করু কর্তব্য বিখন শেষ করু কর্তব্য বিখন শেষ করু কর্তব্য বিখন
আঁতৰত দেখিছো এক শুকৰ ভীষণ মোকেই উদ্দেশ্য কৰি আহিছে খেদি নাই নাই দুৰ্জয় শুকই আক্ৰমণ কৰাৰ পূৰ্বে ধৰাশায়ী কৰিব লাগিব এইটো নাজানে অৰ্জুনৰ পৰাক্ৰম এই হেতু তুলি ললো গান্ধীবী ভীষণ নহলে জন হব মোৰ প্ৰাণৰ ৰক্ষণ সাৱধান শুকৰ মোৰ চিকাৰ এবাৰ গান্ধীবত তুলি লোৱা বান নকৰো সম্বৰণ এয়া মোৰো হাতে আছে ধনু ৰক্ত বিভাষে এয়া চোৱা কৰিলো প্ৰহাৰ মোৰ হাততে হইব শুকৰ সংহাৰ জ্বলন্ত মানজেবে কাঠুর নিধন হৈলন্ত্ৰ যেতি হৰি হৰে শুকৰ কৰিলো নিধন মিছা কথা মোৰ হৰে হল শুকৰ পতন জাতিত কিৰাত্ম কৰ্মই মোৰ চিকাৰ ও এই হেতু কৰিছে অহংকাৰ অহংকাৰ নহয় এয়া মোৰ তেন্তে কি এয়া মোৰ শক্তিৰ প্ৰমাণ মোৰ শক্তিৰ কথা জ্ঞাত জানো তোমাৰ জানানে মই কোন বনবাসী তপস্বী তুমি যদি কওঁ মিছা বুলি ধাৰণা তোমাৰ অৱশ্যে প্ৰমাণ দিব পাৰা তুমি এই বীৰৰ বচন কৰিছে প্ৰকাশ আজো মই কৰা তেন্তে ৰণে বুজো তোমাৰ শক্তি পৰাক্ৰম এয়া চোৱা সাধাৰণ বান যথেষ্ট তোমাৰ বাবে ৰক্ষা কৰা তোমাৰ জীৱন তোমাৰ এই সাধাৰণ বান মই মুহূৰ্ততে কাটিম প্ৰহাৰে প্ৰচণ্ড ক্ৰোধক কৰি আহ্বান কিৰাত তই বিচাৰিলি নিজৰে অমংগল যাৰ ক্ৰোধে হয় ভৱ আৰু সংহাৰ এইজনক শিকাও তই ক্ৰোধৰ পৰিণামৰ কথা এইবাৰ ধৰিলো অকি যুদ্ধ কৰি দেখুৱা তোৰ বলৰ বিক্ৰম ভাবিছ নেকি অৰ্জুনে কৰি আছে ভয় ময়ো প্ৰস্তুত আগবাঢ়ি বেশ তেন্তে কিরাত আহি পালে
পরাজয় স্বীকার করা বীরবর। পরাজয় ভাবনে কিরণ জয় হল বলি এতেও ভক্তি ক্ষয় হওয়া নাই আছে এতেও ভক্তি সঞ্চারিত হই আহ আহ এইবার পূরণ করি গান্ধীবী ধারণ মহা বৈষ্ণব বানেরে করিম তোর যজ্ঞ সম্ভাষণ যে বানর প্রভাবত হব পারে সৃষ্টির বিনা এই মহাবৈষ্ণৱ বানেৰে আজি কিৰাতৰ মিছা স্খলনৰো হব পতন এয়া গান্ধীবধ জুৰিলো বৈষ্ণৱ বান পাৰ যদি আত্মৰক্ষা কৰ তোমার ইচ্ছায় পূর্ণ হোক দাম্ভিক। কি যে বানৰ প্ৰভাৱত হ'ব পাৰে ধ্বংস সকলোতে সেই মহাপৰাক্ৰমী বৈষ্ণৱ বানে খেৰিনত কৰে সামান্য কিৰাতৰ সন্মুখত নহয় নহয় সামান্য কিৰাতেই বুজিলো নিশ্চয় মনে মোৰ কৰে অনুমান হ'ব পাৰে আৰাধ্যজন মোৰ কিৰাত বেহ হে কিৰাত নাগ নৰ যক্ষ ৰক্ষ দেৱতা দানৱ যিয়েই নোহোৱা তুমি নাজানো অধমে কিন্তু যি মহাপৰাক্ৰমী বৈষ্ণৱ বানে তোমাৰ সন্মুখত কৰিলে খেৰ নত সেই জনাৰ চৰণত মই পৰি দণ্ডৱতে কৃপা ভিক্ষা মাগিছো মাত্ৰ কৃপা কৰি দিয়া তোমাৰ সত্য পৰিচয় চক্ষু মেলি চোৱা তুমি মোক প্ৰভু কি তাৰ মানে মোৰ অনুমান সত্য হ'ল বুজিলো প্ৰভু স্বৰূপ তোমাৰ কিৰাত ৰূপে আহি কৰিলা নিৰণ অৰ্জুনৰ হবে সত্য ধন্য আজি বনবাসী অৰ্জুনৰ জীৱন প্ৰভু লোৱা মোৰ অন্তৰৰ সহস্ৰ প্ৰণিপাত নমো নমো মহাদেৱ করু প্ৰণিপাত ক্ষমিবা সৰ্বদোষ কৰিলো অজ্ঞাত অহংকাৰে মত হুয়া দ্ৰোহ জানিয়া কৰিও ক্ষমা হৰদে পখিল অৰ্জুন উঠা বাছা
প্ৰভু তোমাৰ সব্যসাচী নামৰ পৰীক্ষাত প্ৰভু উত্তীৰ্ণ হলা তুমি। প্ৰভু দুষ্ট হলো ৰণ কৰি আমি। প্ৰভু আমাৰ যৌথ পহাৰতে হ'ল মুকাসুৰৰ পতন। প্ৰভু কোৱা বাছা, কিবা হেতু আৰাধনা তুমি? অন্তৰ্যামী তুমি মহাদেৱ, শুনা তথাপিও মোৰ মুখেৰেই তুমি আগন্তুক মহাসমৰৰ বাবে বৃদ্ধি কৰিব শক্তি সাধনা মাধ্যমে ব্যাসদেৱে দিলে অনুমতি। সেই হেতু পিতৃ ইন্দ্ৰদেৱ সমেত কৰি সাক্ষাৎ কৰিলো তপস্যা লভিব পাশুপাত। পাশুপাত তোমাক নিশ্চয় দিম অৰ্জুন। প্ৰভু কিন্তু শুনা প্ৰথমতে পাশুপাতৰ মহত্ব। প্ৰভু প্ৰবল প্ৰতাপী এই পাশুপাত, প্ৰভু যি জনৰ ওপৰতে কৰিবা প্ৰহাৰ, নহয় কদাপিতো ব্যৰ্থ লক্ষ্য স্থান ইয়াৰ। প্ৰভু সেই হেতু সাৱধানে কৰিবা প্ৰহাৰ। প্ৰভু অৱশ্যে প্ৰয়োজন হ'ব শিৱ প্ৰদত্তই পাশুপাত অস্ত্ৰ, তোমাক ধৰ্ম ৰক্ষণ। প্ৰভু তোমাৰ অশেষ কৰোণা প্ৰভু। লোৱা প্ৰভু তোমাক এই পাশুপাত মই কৰিলো প্ৰদান। প্ৰভু মহাভাৰতৰ কথা শুনা পাশুপাত লভিনন্ত পাণ্ডৱৰ জোন। পাশুপাত লভিনন্ত পাণ্ডৱৰ জোন। হত ধন্য প্ৰভু, লোৱা লোৱা মোৰ অন্তৰৰ হত কৃতাঞ্জলি।